কিমান পৰা ষ্টাৰ্ট হ'ব কওকচোন আজি কাইজটা এনি আমি নরমালি 30,000 11 প্রো সেল কৰো 11 প্রো হয় এতিয়া আমাৰ প্রাইস ড্রপ হৈছে হয় হয় এতিয়া আপোনালোকে 25,000 নহয় 24,500 হ'ব আপুনি 12 গুৱাহাটীত কেও কম দেখোন গুৱাহাটীত কোনো 28,000 29,000 মই ভিডিও কিন্তু দেখিছো কিন্তু ইয়াৰ প্রাইস সক 24,000 টকা 500 32GB গোলাঘাট এরিয়ার নিজের লোকালিটির কারণে একটা বেলেগ প্রসিডিউর আর দুই নম্বরতে আমার স্যালারি পার্সন নাইবা ক্রেডিট কার্ড যদি কারবার আছে তাতো মানে যিকোনো জায়গায় হলে হল আর গোলাঘাট লোকালের কারণে ক্রেডিট কার্ড আর আপনার স্যালারি পার্সন নহলেও 4,045 ভিতর আহি যাব ন ভিতর 3,000 4,000 5,000 ভিতর এইখানে ভিতরতে পাই যাব ন আর ম্যাকবুক আছে দেখিছেন আপনাদের প্রাইসটো কিমান পৰা ষ্টার্ট হয় ম্যাকবুক আমাৰ 17,000 আছে 17,000 পৰা ন মানে চাই লওক আইপেড মিনি 8,000 8,000 ন আইপেড মিনি 8,000 ৰ আপোনাকে লৈ লব পাৰিব আল্ট্ৰা S22 ন S22 আল্ট্ৰা হয় হয় নট 2 আছে প্রাইস কিমান পৰা ষ্টার্ট হয় আমাৰ 5G আপোনাৰ 7,500 ৰ পৰা আছে হয় হয় এটো কিমান হয় প্রাইসটো এতিয়া এটো আপোনাৰ 50,000 50,000 512GB আধাৰ কিয় কম প্রাইস আৰু জি সকলে মোৰ ভিডিও চাই আহে আৰু চেনেলটো সাবস্ক্রাইব কৰি আহিব লাগিব প্ৰথম কথা হৈছে প্লিজ দাই বলে অফাৰ এটা দিব কি অফাৰ বিষয়ে আপুনি জানি লওক আৰু প্রিন্স দাকটো বহুতে চিনি পায় প্রিন্স দা আছে প্রিন্স দা আৰু মোবাইল আজি কিহৰ পৰা ষ্টার্ট কৰিব কওক আচ্ছা এতিয়া আমি নতুন কনসেপ্ট কিছুমান আনিলো আপোনালোকৰ যেটো ওপেন বক্স বিচাৰি পৰে বহুতে হয় তো এটো কাৰণে আমি ওপেন বক্স লৈ আছো ওপেন বক্স মানে দুটা কেটাগৰি থাকে এটা ওপেন বক্স থাকে এক্টিভেট ওপেন বক্স হয় হয় আৰু এটা থাকে নন এক্টিভেট হয় হয় আমি যেটো ওপেন বক্স আনিছো এটো এক্টিভেট হোৱাই নাই জাস্ট সিল ওপেন হৈছে সিল ওপেন ন মানে এটা ট্রুলি ওপেন বক্স হয় হয় এটো মানে অ্যাক্টিভেশন নাপায় আপনি যেদিন পৰা আপনি লব সেইদিন পৰা অ্যাক্টিভেশন মানে সিল খুলিছে আৰু আপোনাৰ ওচৰ মোবাইল আৰু আজি ষ্টাৰ্টিং কিমান পৰা হ'ব এটো কৈ লওকচোন আপোনালোকে মানে এনে ষ্টাৰ্টিং প্ৰাইচ আছে আপোনাৰ 6500 ৰ 6500 ন মানে এনে 7000 কিন্তু হয় তোমাৰ ভিডিওৰ কাৰণে স্পেশাল ডিসকাউণ্ট দিবলৈ আমি 6S দিছো 6S ন 32GB হয় হয় 32GB ৰ ন 32GB 6S 6500 হয় হয় আৰু আপোনাৰ প্ৰপাৰ লোকেচনটো আপুনি কৈ লওক আমাৰ লোকেচনটো এক্সেক্টলি হৈ গ'ল আপোনাৰ যিটো মিউনিসিপালিটি মার্কেট হয় হয় রুম নম্বর 140 আপনার গোলাঘাট থানা আছে থানার অপোজিট যে বিল্ডিং আছে হয় হয় জেল মার্কেট বলে কয় এই জেল মার্কেট আপনার 140 রুম নম্বর আহিব আর যদি একদম ইজি হবলে হলে আপনি এনাজরি বিবাহ ভবনের রাইট সাইডে আর কন্টেক্ট নাম্বার দিয়ে থাকবে আপনাকে কন্টেক্ট করে লোক পাব আর স্ক্রিন আহি আছে কন্টেক্ট নাম্বার আপনাকে কন্টেক্ট করব আর একটা কথা খুলল রিফাইন্যান্স হয় নাকি মোবাইল রিফাইন্যান্স হয়ে যাব আর কি মানে কিবা হেৰি থাকে নাকি ডকুমেন্টস কি কি লাগে আমি গোলাঘাট এরিয়ার নিজের লোকালিটির কারণে একটা বেলেগ প্রসিডিউর আর দুই নম্বরতে আমার স্যালারি পার্সন নাইবা ক্রেডিট কার্ড যদি কারবার আছে তাতো মানে যিকোনো জায়গায় হলে হল হয় হয় আর গোলাঘাট লোকালের কারণে ক্রেডিট কার্ড আর আপনার স্যালারি পার্সন নহলে হয় হয় আর যদি কোনোবাই লব বিচাৰে গোলাঘাটৰ আপোনাৰ মিনিমাম কিমান দিলে হ'ব পাৰে এতিয়া আপোনাৰ ধৰি লৈছো 60,000 টকা মোবাইল এটা কিন্তু কিমান দিব লাগিব মিনিমাম আমাৰ যেটো ৰিফাইনেন্সৰ ফেসিলিটি আছে তাৰ আপোনাৰ 50% ডাউন পেমেন্ট দিব লাগিব হয় হয় 50% মানে আপোনাৰ 60,000 টকা টু 30,000 টকা হয় হয় 30,000 টকা আপুনি EMI কৰিব পাৰিব হয় হয় 3 মাহৰ পৰা 5 মাহৰ লৈকে কৰিব পাৰিব হয় হয় আৰু সকে সিভিলৰ ওপৰতো ডিপেন্ড কৰে না হেতু সিভিলৰ কোনো সিভিলৰ নাই কোনো সিভিলৰ কথা নাই আৰু হেতু বস্তু অকল আপোনাৰ লোকেল গোলাঘাটৰ কাৰণে হ'ব হয় হয় অকল গোলাঘাটৰ কাৰণে হেতু ফেসিলিটি আছে আপুনি শুনিলে আৰু মোবাইল আজি কিহৰ পৰা ষ্টার্ট কৰিম দেখক ফাস্ট কি আছে মোবাইল আমি এখনি আইফোন আপোনাৰ দেখাইছো সিল পেক হয় হয় আপোনাৰ কিমান
15 আৰু 14 প্লাস হয় প্ৰাইস কি কিমান হ'ব ৰককছন আপুনি এটো আপুনি মেছক মেইন কথা হ'ল কি অনলাইনৰ প্ৰাইসটো আপ ডাউন হৈ থাকে হয় হয় তো আপুনি যেতিয়া আহিব লবলে হেতু সময় যেটো অনলাইনৰ প্ৰাইস থাকিব হয় হয় তাতকে আপুনি 1000 2000 টকা হলো কমত পাব হয় হয় মানে বেলেগ দোকানৰ পৰা লুৱাতকে আপোনাকে ইয়াৰ পৰা ললে 1000 2000 টকা আৰু এটা কথা বেলেগ দোকানত হয়তো দামটো কমন বেছি হ'ব পাৰে অনলাইনৰ কাৰণে আৰু ইয়া দেখিছেনে মানুহৰ সৰ অপচন দুটা আছে হয় অনলাইন নহলে অফলাইন হয় হয় তো অফলাইন আমাৰ অফলাইনৰ যেটো আপুনি ৰেট পাব তাতকে আমাৰ কমত পাব হয় হয় আৰু এখিনি আপোনাৰ ওপেন বক্স ন বৰ্তমান আছিলে আৰু ষ্টক হেক হৈছে হয় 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 ওপেন বক্সৰ বৰ্তমান আহি থাকে হয় হয় আহি থাকে গৈ থাকে আপোনালোকে আহিলে আমাৰ যেতিয়া যিটো আমাৰ যিটো এভেলেবল থাকিব এটো পাই যাব আপোনাক কনটেক্ট কৰিলে কম পাব আৰু প্ৰাইছখিনি আপুনি কৈ যাওকছোন আজি প্ৰাইছ মানে এটা হেতু কলো মই এটো আপোনাৰ যেটো 13 আছে কিমান আহিব 13 হয় এটো আপোনাৰ এনে অনলাইন প্ৰাইছ হৈছে 52 না 53 হৈছে 53 হয় হয় 53 হৈছে বৰ্তমান অনলি সিল ব্রেক কৰা কাৰণে 5000 ডিসকাউন্ট 5000 ডিসকাউন্টত পাই আছে দেখিছেন এটো একদম নতুন হৈছে চাইলক আপোনাকে পিছতে মোবাইলটো কমান ৰখাই দিওকছোন এতিয়া লাগে আপোনাৰ হেৰি কৰাই নাই অ্যাক্টিভেশ্বন হয় নাই একদম নতুন হৈ আছে সব 5000 ডিসকাউন্টটো পাই আছে আপুনি অ মানে কিবা এটা মিলাই কৰি দি দিব আৰু কাস্টমাৰ আহিলে লগত আপোনাৰ এবিটা লগত আপুনি এটা এডাপ্টাৰ ফ্রি পাব এডাপ্টাৰ ফ্রি ন তোমাৰ যদি চেনেলটো সাবস্ক্রাইব কৰি আছে এডাপ্টাৰটো ফ্রি দিম 1500 টকা এডাপ্টাৰ ফ্রি আৰু এখিনি এটা কথা খুদি লওঁ আৰু কি কি এক্সেসৰিজ আছে আপোনাৰ কওকচোন যদি আপুনি কভাৰ পাব কভাৰ আছে ন হয় হয় হেডফোন পাব হয় হয় ডাটা কেবল সাজায় কিন্তু আছে ক্যামেরা প্রটেক্টৰ ন ক্যামেৰাটো ওপৰ লগাই ও আচ্ছা গমেছো গমেছো হয় তাহলে আপোনাৰ এপলৰ যদি ক্যামেৰা ভাঙি যায় 5-6000 টকা পৰি হয় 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 200 টকা এটো লগাই দিলে সেফটি হয় আপোনাৰ ইয়াত যদি আৰু এটা কথা খুদি লওঁ সার্ভিসিং কিছুমানে কৰে মোবাইলৰ ধৰি লওক অকমান এতিয়া আইফোনটো এই কথা মই আপোনাক কৈ দিওঁ মোবাইল লয় সেইখিনি সুবিধা নাপাব আপোনালোকক বেলেগ কেয়াৰলৈ পঠিয়াই থাকিব আৰু ইয়াত ডাইৰেক্ট প্ৰিন্সটাহঁতে ঠিক ঠাক কৰি দিব মোবাইল আপোনালোকে আহি পেলাই ল'ব পাৰিব আৰু এণ্ড্ৰইডৰ আজি কিমানৰ পৰা ষ্টাৰ্ট কৰিম এণ্ড্ৰইড আমাৰ এনে 2500 ৰ পৰা আছে 2500 ন দেখকচোন আপোনালোকৰ এইফালে আছে ন ষ্টক এণ্ড্ৰইডৰ চাই লওঁ আৰু আইফোনৰ দেখুৱাওঁ আপোনালোকক এইফালে অলপ আছে হয় হয় প্ৰাইচ কিমান কওকচোন এইবিলাক 4500 4500 ভিতৰত আহি যাব ন হয় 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 আৰু মেকবুকো ৰাখে নেকি আপোনালোকে মেকবুক আছে হয় এইবোৰ মেকবুক আছে দেখিছেনে আপোনালোকে প্ৰাইচটো কিমানৰ পৰা ষ্টাৰ্ট হয় মেকবুক আমাৰ 17000 পৰা ন আৰু হয় হয় আইপেড কিমানৰ পৰা ষ্টাৰ্ট আইপেড আমাৰ 8000 পৰা ষ্টাৰ্ট হৈছে 8000ৰ পৰা 8000ৰ পৰা আইপেড চক একদম কম দামত দেখিছেনে মানে চাই লওক আইপেড মিনি 8000 8000 ন আইপেড মিনি 8000ৰ আপোনালোকে লৈ ল'ব পাৰিব আৰু চাই লওক এইফালে ৰখাইলোঁ বহুতকেইটা আইপেড আছে আপোনালোকে যদি কোনোবাই লওঁ বুলি ভাবে আৰু কণ্টেক্ট নাম্বাৰ আপোনাৰ বুকিং কৰিব পাৰিব নেকি পাৰিব পাৰিব ন কিবা হয়তো পে'মেণ্ট কৰি ল'ব লাগিব ফাৰ্ষ্ট আপুনি পে'মেণ্ট এটা কৰি ল'ব হয় হয় ডেলিভাৰীও দিওঁ না প্ৰিপেইড ডেলিভাৰী হ'ব খালি হয় হয় আৰু এতিয়া আইফোনৰ এইখিনি ষ্টক দেখুৱালো আৰু হয় হয় ইয়াত 5G এণ্ড্ৰইডৰ কেইটামান আছে 5G ন এইটো স্যামসাং S23 নেকি S22 আল্ট্ৰা S22 ন S22 আল্ট্ৰা হয় হয় নট 2 আছে প্ৰাইচ কিমানৰ পৰা ষ্টাৰ্ট হয় আমাৰ 5G আপোনাৰ 7500 ৰ পৰা আছে হয় হয় এইটো কিমান হয় প্ৰাইচটো এতিয়া এইটো আপোনাৰ 50000 50000 ন 512GB আধাৰ কিয় কম প্ৰাইচ সব কিমান একদম কম দামত হয় হয় আৰু দেখিছেনে 75 মানে এতিয়া 5000 টকা ন আপুনি ল'ব পাৰিব মটোৰোলা মোবাইল যদি কোনোবাই ইউজ কৰোঁ বুলি ভাবে 5G মোবাইল ন ল'ব পাৰিব আৰু ছেকেণ্ড হেণ্ডত আৰু এতিয়া আপোনালোকে ওৱানপ্লাছ ন প্ৰাইচটো 20000 দেখিছেনে ডাইৰেক্ট ল'বলৈ গ'লে কিমান হয় প্ৰাইচটো 60000 প্ৰাইচ শুনিছে আপোনালোকে কিমান হয় আৰু আপোনাৰ 14+ 14+ ন 100% বেটাৰী হেল্থ আছে হয় হয় দুই তিনিমাহমান হয়তো ৱাৰেণ্টিও থাকিব পাৰে হয় হয় ৱাৰেণ্টি থকা ন আৰু প্ৰাইচটো কিমান এইটোৰ মই দেখাই আছো 47 ক'লে ন এইটো আপোনালোকে চবেই কয় বেটেৰিয়েল মই বেটেৰিয়েলটো দেখাইছোঁ আপোনালোকক হয় হয় আৰু নতুন কিনিবলৈ গ'লেতো 80-90 ওচৰ চি পৰে ন এইটো বেটেৰী হেল্থটো আপোনালোকে চাই লওক 100% দিছেনে এইটো 100% চাই লওক একদম নতুন নিউ মোবাইল আপোনালোকে পাই আছে আধা দামত আছে টুটন অন আছে
হয় হয় এটা টোটাল অন আছে প্লাস আপোনাৰ কোনো চেঞ্জ নাই ইয়াত 100% ব্যাটারি হেল কোনো মেসেজ নাই ইয়াত দেখা পাইছে একদম ব্রেন নিউ কন্ডিশন আছে 128GB আৰু 128GB দেখিছেনে আপোনাকে যদি লওঁ বুলি ভাবে লওঁ পাৰিব আৰু ইএমআই ললে কিমান মান দিব লাগিব এটো 50% দিব লাগিব এটো কিনি আপোনাৰ সেকেন্ড হ্যান্ড মোবাইল আছে হয় হয় সব রিফাইনান্স হয় একচুয়ালি হয় হয় নতুন ফাইনান্স নাই এটো রিফাইনান্স হয় রিফাইনান্স আমাৰ থার্ড পার্টি কৰে হয় হয় তাৰ কাৰণে আমাৰ 50% ডাউন পেমেন্ট লয় হয় হয় আৰু 50% আপোনাৰ 3 মাহৰ পৰা 5 মাহলৈ আপুনি হয় হয় আৰু এটা কথা কুটি লম এইখিনি বয়সটো কিমানৰ পৰা হয় রিফাইনান্স বয়সটো মানে কি আপোনাৰ 18 প্লাস হ'ব লাগে আৰু 18 প্লাস ন মিনিমাম 18 প্লাস হলে আপোনাকে এনুকা এটা আইফোন লৈ যাব পাৰিব ইএমআই কৰি চাই লওক আৰু গুলাঘাটৰ টাউনৰ যদি হয় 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 এতিয়া হলে কোনো আপোনাৰ মানে স্যালারি পার্সন বা ক্রেডিট কার্ড নহলেও হৈ যাব হয় হয় আৰু ডকুমেন্টস কি কি লাগে আপোনাৰ ইয়া ফাইনান্স কৰোতে আপোনাক পেন কার্ড হয় হয় আধার কার্ড জেরক্স কপি কালার জেরক্স হয় হয় ব্যাংকৰ পাসবুকৰ আপডেট কপি 3 মাহৰ হয় হয় আৰু লগতে আপুনি যদি 3 মাহ কৰে 3খন চেক হয় হয় 4 মাহ কৰিলে 4খন চেক 5 মাহ কৰিলে 5খন